নমস্কাৰ মই উৎপল কেজৰিৱাল আহিল ভাষণ দিলে গল কিন্তু শেষ হোৱা নাই কেজৰিৱালক লৈ প্ৰতিক্ৰিয়া অসম বিজেপিৰ ইজনৰ পাছত সিজন নেতাই ইজনৰ পাছত সিজন মন্ত্ৰী বিধায়কে ধাৰাবাহিকভাৱে কেজৰিৱালক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি আছে তীব্ৰ কটাক্ষ আক্ৰমণ অব্যাহত ৰাখিছে কিন্তু কিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও অৰবিন্দ কেজৰিৱালৰ ভাষণৰ প্ৰতিটো কথাৰে সংবাদমেল যোগে উত্তৰ দিছে সংবাদ মাধ্যমসমূহে কেজৰিৱালক লৈ হিমন্ত বিশ্ব শৰ্মা কেনেদৰে ব্যস্ত হৈ পৰিছে তাৰ প্ৰতিবেদন প্ৰকাশ কৰিছে অসমৰ আম আদমি পাৰ্টিয়ে এয়া বিজেপি কেজৰিৱালৰ ভয়ত কম্পমান হৈছে বুলি উল্লেখ কৰিছে কিন্তু সঁচাকৈ হিমন্ত বিশ্ব শৰ্মা কেজৰিৱাল ভিত্তিত কঁপিছেনে অসমত কোনো শক্তিশালী সংগঠন নথকা আম আদমি পাৰ্টিলৈ হিমন্ত বিশ্ব শৰ্মা বা বিজেপিয়ে ভয় কৰা বা চিন্তিত হোৱাৰ কিবা কাৰণ আছেনে অৰবিন্দ কেজৰিৱাল অসমলৈ অহাৰ পূৰ্বেই কেজৰিৱালক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰাৰ কিবা প্ৰয়োজনীয়তা আছিলনে কি ৰাজনীতি আছে ইয়াৰ আঁৰত 2 এপ্ৰিলত অসমলৈ আহিল আপ নেতা অৰবিন্দ কেজৰিৱাল তাৰ এদিন পূৰ্বে অৰবিন্দ কেজৰিৱালক লৈ তৎপৰ হৈ পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মাই ক'লে 2 এপ্ৰিলত অসমলৈ আহিব অৰবিন্দ কেজৰিৱাল অসমলৈ আহি যদি মোৰ বিৰুদ্ধে এটাও দুৰ্নীতিৰ কথা কয় মই দ্বাৰস্থ হ'ম আদালতৰ কিন্তু এয়া হুংকাৰ আছিল নে প্ৰচাৰ আছিল এয়া কেজৰিৱালক প্ৰত্যাহ্বান আছিল নে অসমলৈ স্বাগতম আছিল অসম আগমনৰ পূৰ্বেই অসমত কেজৰিৱালৰ প্ৰাসংগিকতা বঢ়াই তুলিছিল নেকি মুখ্যমন্ত্ৰীৰ বক্তব্যই ইয়াৰ পূৰ্বে হোৱা এক টুইটৰ যুদ্ধত কেজৰিৱালে কৈছিল মই অসমলৈ গৈ অসমৰ শিক্ষানুষ্ঠানসমূহ চাব বিচাৰোঁ প্ৰত্যুত্তৰত হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমত টিকট কাটি আহিলেই হ'ল বুলি মন্তব্য কৰিছিল কিন্তু বাস্তৱত অৰবিন্দ কেজৰিৱালৰ অসম আগমনৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাৰ আঁৰত কি হিমন্ত বিশ্ব শৰ্মাৰ এই হুংকাৰ সুলভ আচৰণে অসমত এটা দিনতে বৃদ্ধি কৰিলে নেকি কেজৰিৱালৰ প্ৰাসংগিকতা প্ৰশ্ন উত্থাপন হ'ব অসমত কেজৰিৱালৰ প্ৰাসংগিকতা বৃদ্ধিত অৰিহণা কিয় হিমন্ত বিশ্ব শৰ্মাৰ 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে সমগ্ৰ দেশতে চৰ্চালৈ আহিছে ঐক্যবদ্ধ বিৰোধী শক্তিৰ প্ৰসংগ কংগ্ৰেছ সহিতে দেশৰ বহুকেইটা ৰাজনৈতিক দলৰ মাজত চলিছিল আলোচনাও লক্ষণীয়ভাৱে এনে বহুকেইটা কাৰ্যসূচীৰ পৰা নিজকে আঁতৰাই ৰাখিছে অৰবিন্দ কেজৰিৱাল নেতৃত্বাধীন আম আদমি পাৰ্টীয়ে অন্যান্য বিৰোধী দলৰে মিত্ৰতাৰ সলনি অকলে জনতাৰ মাজলৈ যোৱাৰ দৃষ্টিভংগী ইতিমধ্যে স্পষ্ট কৰিছে দলটোৱে আপৰ এই দৃষ্টিভংগীৰ সুবিধা ল'বলৈ সুযোগ লাভ কৰিছে বিজেপিয়ে উদাহৰণস্বৰূপে শেহতীয়া পঞ্জাব আৰু গুজৰাটৰ বিধানসভা নিৰ্বাচনত প্ৰধান বিৰোধী দল কংগ্ৰেছৰ পতনত অৰিহণা যোগালে আম আদমি পাৰ্টীয়ে বিজেপিয়ে সেই একেই সুবিধা গ্ৰহণ কৰিব পাৰে অসমতো অসমৰ বিজেপি বিৰোধী ঐক্যবদ্ধ বিৰোধীৰ মাজত বিভাজন আনিবলৈ আপৰ সহায় ল'ব পাৰে বিজেপিয়ে সেইবাবে প্ৰশ্ন উত্থাপন হৈছে অসমত আপক প্ৰাসংগিক কৰি তোলাৰ চেষ্টা কৰিছে নেকি খোদ বিজেপিয়ে অসমত আপৰ প্ৰাসংগিকতা বৃদ্ধি কৰিবৰ বাবেই বৃদ্ধি পাইছে নেকি দিল্লী আৰু অসমৰ মুখ্যমন্ত্ৰীৰ মাজত তৰ্কযুদ্ধ অসমত আপৰ প্ৰাসংগিকতা বৃদ্ধি কৰি বিৰোধীৰ মাজত ভোটৰ বিভাজন আনিবৰ বাবেই কেজৰিৱালৰ অসম আগমনৰ পূৰ্বে হুংকাৰেৰে আদৰণি জনাইছিল নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেজৰিৱাল অসমৰ পৰা উভতি যোৱাৰ 3 দিনৰ পাছতো বিজেপিৰ